নমস্কাৰ পুনৰবাৰ স্বাগতম জনাইছোঁ ডিজিটেল সহায় ইউটিউব চেনেলটিলৈ আজি মই কথা পাতিম অন্য দিনাৰ দৰে আজিও মই এটা নতুন আপডেট লৈ আহিছোঁ আপোনালোকৰ মাজলৈ আৰু আজি এই আপডেটটো আহিছে পি এম কিষাণৰ ফালৰ পৰা পি এম কিষাণত যিসকল বেনিফিচিয়াৰী আছে বা আপুনি যদি এজন প্ৰকৃত বেনিফিচিয়াৰী হয় তেনেহ'লে আপোনাৰ কাৰণে এটা ভাল খবৰ লগতে আৰু এটা ডাঙৰ খবৰ ওলাই আহিছে তো বন্ধু অকল পি এম কিষাণৰ ফালৰ পৰা কিনো ডাঙৰ খবৰ আৰু কিনো ভাল খবৰ ওলাই আহিছে আপোনালোকৰ কাৰণে আজিৰ এইটো ভিডিঅ'ৰ মাধ্যমেৰে মই আপোনালোকৰ সৈতে আলোচনা কৰিম আপোনালোকে জানিব পাৰিব যে আপোনালোকৰ কিনো ডাঙৰ খবৰ লগতে ভাল খবৰ আছে তো বন্ধুসকল আপুনি যদি পি এম কিষাণৰ যদি এতিয়ালৈকে পইচাসমূহ পোৱা নাই লগতে আপোনাৰ যদি আইডি ইন এক্টিভ হৈ গৈছে আৰু তাৰ উপৰি বন্ধুসকল আপুনি যদি এইবাৰ নতুনকৈ ৰেজিষ্ট্ৰেশ্যন ফৰ্ম ফিল আপ কৰিছিলে তেনেহ'লে আপোনালোকে এতিয়াই এই কামটো কৰিব লাগিব তেতিয়াহে আপুনি পি এম কিষাণৰ টকাসমূহ লাভ কৰিব তো বন্ধুসকল আপোনালোকে এতিয়া কি কাম কৰিব লাগিব আৰু এই ভিডিঅ'ৰ মাধ্যমেৰে সম্পূৰ্ণ প্ৰচেছ দেখুৱাই দিম আপোনালোকে জানিব পাৰিব আপোনালোকে সোনকালে এই কামটো কৰি ল'লে আপোনালোকে হাণ্ড্ৰেড পাৰ্চেণ্ট পি এম কিষাণৰ টকা আপুনি লাভ কৰিব আপোনাৰ বেংক একাউণ্টত তো অতি সোনকালে লাভ কৰিব তো আপোনালোকে তো বন্ধুসকল কি কাম কৰিব লাগিব বা কেনেদৰে কৰিব লাগিব আপোনালোক আপোনালোকে জানিবলৈ ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈ চাই থাকিব আৰু যদি এনেকুৱা ধৰণৰ নতুন নতুন আপডেট পাই থাকিব বিচাৰে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি অল নটিফিকেশ্যন অলটো জপাই দিব তো বন্ধুসকল তো ব'লক মই ভিডিঅ' এতিয়া আৰম্ভ কৰোঁ পোনপ্ৰথমতে বন্ধুসকল আপুনি যদি পি এম কিষাণৰ এজন প্ৰকৃত বেনিফিচিয়াৰী হয় আৰু আপুনি প্ৰকৃত বেনিফিচিয়াৰী হোৱাৰ পিছতো যদি এতিয়ালৈকে পি এম কিষাণৰ টকাসমূহ লাভ কৰা নাই বন্ধুসকল আপোনালোকে যদি আধাৰ কাৰ্ড আপডেট দিয়া নাই বা লগতে আপুনি এইবাৰ পি এম কিষাণৰ নতুনকৈ ৰেজিষ্ট্ৰেশ্যন ফৰ্ম ফিল আপ কৰিছে তাৰ উপৰি আপোনাৰ যদি পি এম কিষাণৰ আই আই ডি ইন এক্টিভ হৈ গৈছে বা এপ টিঅ' বা ৱেটিং ফৰ এপ্ৰোভেল বা ষ্টেট দেখুৱাইছে আপোনালোকে এতিয়াই এই ফৰ্মখন ফিল আপ কৰিব লাগিব আৰু এই ফৰ্মখন চাৰিখন পেজৰ হয় তো আপোনালোকে এই ফৰ্মখন ফিল আপ কৰিলে আপোনালোকে আপোনালোকৰ বেংক একাউণ্টত পি এম কিষাণৰ টকাসমূহ লাভ কৰিব আৰু এই ফৰ্মখন ক'ত পাব কেনেদৰে ফিল আপ কৰিব ফৰ্মখনত কি কি ডকুমেণ্ট ছাবমিট কৰিব লাগিব বা ফৰ্মখন ক'ৰ কৰা ক'ৰ পৰা আনিব ক'ত জমা দিব লাগিব সম্পূৰ্ণ ভিডিঅ'ৰ জৰিয়তে আপোনালোকক জনাই দিম ত' বন্ধু অকল এই পি এম কিষাণৰ ফালৰ পৰা নতুনকৈ ওলাই আহিছে এই পি এম কিষাণৰ ফালৰ পৰা ঘোষণা কৰিছে যিসকল বেনিফিচিয়াৰী টকা পোৱা নাই বা যিসকলে এতিয়ালৈকে পি এম কিষাণৰ টকা পোৱা নাই তো এই ফৰ্মখন ফিল আপ কৰিব লাগিব তেতিয়াহে আপুনি পি এম কিষাণৰ টকা লাভ কৰিব তো আপোনালোকে এতিয়াই কেনেদৰে ফিল আপ কৰিব তো এক নম্বৰত আছে আপোনালোকে দেখিছে নেম অফ দ্য বেনিফিচিয়াৰী অৰ্থাৎ আবেদনকাৰীৰ নামটো ইয়াতে বহুৱাই দিব তাৰপিছত দুই নম্বৰত আছে ফাডাৰ্ছ নেম ফাডাৰ্ছ নেমটো আপোনালোকে বহুৱাই দিব আবেদনকাৰীৰ তাৰপিছত মাদাৰ্ছ নেমটোও বহুৱাই দিব তিনি নম্বৰত আছে তাৰপিছত চাৰি নম্বৰত আছে এড্ৰেছ উইথ পিনক'ড তো আপোনালোকে এড্ৰেছটো বহুৱাই দিব আৰু পিনক'ডটো বহুৱাই দিব তাৰপিছত আপোনালোকে পাঁচ নম্বৰত দেখিছে ডিষ্ট্ৰিক্ট তো আপোনালোকে ডিষ্ট্ৰিক্টটো বহুৱাই দিব তো ছয় নম্বৰত দিছে নেম অফ ৰেভেনিউ ভিলেজ তো আপোনালোকে গাঁওখনৰ নামটো বহুৱাই দিব যিটো ঠাইত ভাগ কৰে আৰু আপোনালোকে তাৰপিছত সাত নম্বৰত দিছে নেম অফ ৰেভেনিউ চাৰ্কুল তো আপোনালোকৰ যিটো সমষ্টি পৰে সেইটো বহুৱাই দিব তাৰপিছত আপ আপোনালোকে দেখিছে আঠ নম্বৰত এছ অৰ্থাৎ আধাৰ কাৰ্ডত যিটো বয়স দিয়া আছে আপোনালোকে সেই বয়সটো উলিয়াই লৈ এছটো বহুৱাই দিব তো দহ নম্বৰত দিয়া আছে কেটেগৰী কেটেগৰীটো ইয়াত দিয়া আছে জেনেৰেল এছ চি এছ টি ত' অ' বি চি আৰু এম অ' বি চি টো দিয়া নাই তো আপোনালোকে যদি এই অ' বি চি বা এম অ' বি চি হয় ত' আপোনালোকে ছাইডত লিখি দিব তাৰপিছত ইয়াতে দিছে ৰিলিজন ৰিলিজনটো আপোনালোকে হিন্দু হ'লে হিন্দু দিব মুছলিম হ'লে মুছলিম দিব যোনে যিটো হয় তাৰপিছত ইয়াতে বাৰ নম্বৰত দিছে নাম্বাৰ অফ ডিপেণ্ডেণ্ট ইন ফেমিলি তো আপোনালোকৰ ফেমিলিৰ পৰিয়ালটোত আপোনালোকৰ কেইজন সদস্য আছে সেইটো বহুৱাই দিব তেৰ নম্বৰত দিছে হেড অফ দ্য ফেমিলি তো আপোনালোকৰ ফেমিলি মেম্বাৰৰ হেডজনৰ নামটো বহুৱাই দিব তাৰপিছত চৈধ্য নম্বৰত দিছে লেণ্ড হোল্ডিং ডিটেইলছ ইফ এপ্লিকেবল তো ইয়াতে দিছে ডাক নম্বৰ পাট্টা নম্বৰ তো আপোনালোকে ডাক নম্বৰটো ইয়াতে বহুৱাই দিব পাট্টা নম্বৰটো বহুৱাই দিব তাৰপিছত এৰিয়া এৰিয়াটো বহুৱাই দিব তাৰপিছত বিঘা কঁঠাল লেচাটো বহুৱাই দিব আপোনালোকে তাৰপিছত ইয়াতে পোন্ধৰ নম্বৰত দিছে বাউণ্ডাৰিজ অফ দ্য লেণ্ড মেনচন এভ তো আপোনালোকে ইয়াতে দিছে ৱেষ্ট নৰ্থ চাউথ অৰ্থাৎ পূব পশ্চিম উত্তৰ দক্ষিণ আপোনালোকৰ কোনটো কোনটো চাইডে কিমান কিমান মাটি আছে ইয়াতে বহুৱাই দিব তাৰপিছত ষোল্ল নম্বৰত দিছে ফ্ৰম হুইচ ইয়াৰ দ্যা বেনিফিচিয়াৰী ইজ কাল্টিভেটিং অন দ্য চাইডলেণ্ড তো আপোনালোকে ইয়াতে কিমান দিনৰ পৰাই খেতি কৰি আছে আপোনালোকে ইয়াতে বহুৱাই দিব তাৰপিছত ইয়াত দিছে সোতৰ নম্বৰ ফৰ হাউ মেনি ইয়াৰ্ছ দ্য বেনিফিচিয়াৰী ইজ কাল্টিভেটিং অন দ্য চাইডলেণ্ড তো আপোনালোকৰ খেতি কৰাৰ কেইবছৰ হ'ল ইয়াতে বহুৱাই দিব তাৰপিছত ওঠৰ নম্বৰত দিছে নেম অফ দ্য ক্ৰপ কাল্টিভেটেড ত' আপোনালোকে কি খেতি কৰে সেইটো বহুৱাই দিব তো ঊনৈছ নম্বৰত দিছে অ'নাৰশ্বিপ অৱ দ্য লেণ্ড হুৱাৰ এভাৰ এপ্লিকেবল ত' আপোনালোকে ইয়াতে দেখিছে আপোনাৰ মাটিটো আপোনাৰ ঘৰৰ ফেমিলি মেম্বাৰৰ নামত আছেনে না আপোনাৰ নিজৰ নামত আছে তো আপোনালোকে ইয়াতে টিকচিন লগাই দিব তাৰপিছত বিছ নম্বৰত দিছে নেম অফ দ্য লেণ্ড অ'নাৰ হোৱেৰ এভাৰ এপ্লিকেবল ত' আপোনাৰ যাৰ নামত মাটিটো আছে সেই নামটো আপোনালোকে ইয়াতে ভুৱাই দিব অঁ বিছ নম্বৰত ইয়াতে দিছে ৰিলেশ্যনশ্বিপ উইথ দ্য বেনিফিচাৰীটো আপোনালোকে নিজৰ মাটিত নিজে খেতি কৰেনে না বেলেগৰ মাটিত আপোনালোকে আধিয়া লৈ খেতি কৰিছে সেই মানুহজনৰ লগত আপোনাৰ সম্পৰ্ক কি ইয়াতে আপোনালোকে লিখি দিব লাগিব তো বাইছ নম্বৰত দিছে কেটেগৰী অফ লেণ্ড ত' আপোনাৰ মাটিটো পলসুৱা নে আলচীয়া আপোনালোকে ইয়াতে লিখি দিব তাৰপিছত ইয়াতে দিছে চিগনেচাৰ অৰ্থ থাৰ্মছ ইম্পাৰিচন অফ দ্য বেনিফিচাৰী তো আপোনালোকে এৰংকাৰীজনৰ চহীটো ইয়াতে কৰিব লাগিব তো ইয়াতে আপোনালোকে দেখিছে গাঁওবুঢ়া ভিলেজ হেডমেন ত' ইয়াতে দিছে নেম উইথ চি লাছ চিগনেচাৰ তো গাঁওবুঢ়াৰ পৰা আপোনালোকে চিলেৰে চিলৰ সৈতে আপোনালোকে চহীটো মাৰি আনিব লাগিব তাৰপিছত ইয়াতে দিছে লট মণ্ডল তো আপোনালোকে ছেম প্ৰচেছ নেম উইথ চিলাছ চিগনেচাৰ ত' মণ্ডলৰ পৰা আপোনালোকে ছিগনেচাৰৰ চিলটো মাৰি আনিব লাগিব তাৰপিছত ইয়াত ইয়াতে দিছে এগ্ৰিকালচাৰ ডিভিজনেল অফিচাৰ তো আপোনালোকে ইয়াতে দেখিছে নেম উইথ চিল চিগনেচাৰ তো আপোনালোকে এগ্ৰিকালচাৰ অফিচাৰৰ পৰাই অফিচাৰৰ ডিভিজনেল অফিচাৰৰ পৰাই আপোনালোকৰ চহী আৰু চিলটো মাৰি আনিব লাগিব তাৰপিছত ইয়াতে দিছে ৰেভিনিউ চাৰ্কুল অফিচাৰ তো আপোনালোকে ডিষ্ট্ৰিক্টৰ ৰেভেনিউ চাৰ্কুল অফিচাৰৰ পৰাই চহী আৰু চিলটো মাৰি আনিব লাগিব ইয়াতে দিছে নেম এছপাৰ প'ৰ্টেল তো আপোনালোকৰ ফাৰ্মাৰজনৰ নামটো ইয়াতে বহুৱাই দিব ফাৰ্মাৰজনৰ নামটো বহোৱাতে আপোনালোকে ডাঙৰ হাতৰ ইংলিছৰ আখৰত লিখি দিব তাৰপিছত ইয়াত দিছে আধাৰ কাৰ্ড আধাৰ কাৰ্ডটো থকাটো বাধ্যতামূলক তাৰপিছত ইয়াতে আধাৰ কাৰ্ড যদিহে আছে তেতিয়াহ'লে ইয়াত ইয়াত ইফ ইউ প্লিজ প্ৰভাইড বিল' ডিটেইলছ এছপাৰ আধাৰ কাৰ্ড নেম এছপাৰ আধাৰ কাৰ্ড অৰ্থাৎ আধাৰ কাৰ্ডত যিটো নেম আছে আৰু সেইটো নেমটো বহুৱাই দিব তাৰপিছত ইয়াত এৰিছে এড্ৰেছ এছপাৰ এড্ৰেছ কাৰ্ড এন উইথ পিন কাৰ্ড ত' এড্ৰেছটো বহুৱাই দিব আপোনালোকৰ আৰু পিন ক'ডটো বহুৱাই দিব তো ইয়াতে দিছে বেংক একাউণ্ট ডিটেইলছ নেম এছ পাৰ বেংক একাউণ্ট বেংক একাউণ্টৰ বহীত আপোনাৰ যি নাম আছে সেইটো বহুৱাই দিব তাৰপিছত দিছে বেংক নেম আপোনাৰ কি বেংকৰ বহী তো আপোনালোকে যিটো বেংকৰ নাম আছে তো বেংকৰ নামটো আপোনালোকে বহুৱাই দিব তাৰপিছত ব্ৰাঞ্চ নেমটো বহুৱাই দিব আপোনালোকে তাৰপিছত আই এফ এছ চি ক'ডটো বহুৱাই দিব বেংকৰ বহীত যিটো আই এফ এছ চি কড থাকে সেইটো বহুৱাই দিব তাৰপিছত ইয়াতে আপোনালোকে দেখিছে একাউণ্ট নাম্বাৰ একাউণ্ট নাম্বাৰটো আপোনালোকে বহুৱাই দিব তাৰপিছত আপোনালোকে ইয়াতে দেখিছে একাউণ্ট টাইপ আপোনাৰ বেংকৰ বহিটো কি দিয়া আছে ছেভিং একাউণ্ট নে বেচিক চেভিং একাউণ্টটো আপোনালোকে এইটো নিজে চাই ল'ব চাই লৈ আপোনালোকে টিকচিন কৰি দিব তো চাৰি নম্বৰ ফৰ্মখন মই দেখুৱাই দিলোঁ ইয়াতে আপোনালোকক সুধিছে আপোনাৰ ঘৰত কোনোবা চৰকাৰী চাকৰিয়াল আছে নেকি বা গভাৰ্মেণ্টৰ কোনোবা মিনিষ্ট্ৰি আছে নেকি এনেকুৱা ধৰণৰ বা ইনকাম টেক্স পে' কৰে নেকি তো ই এছ ন' দিয়া আছে আপোনালোকে জাষ্ট ই এছ ন'টো ক্লিক কৰো ক্লিক কৰিলে হ'ল তো মই গোটেইখিনি আপোনালোকক বুজাই নিদিওঁ যদি বুজাই দিওঁ ভিডিঅ'টো বহুত লেণ্ডিং হৈ যাব তো এনেকৈ আপোনালোকে ই এছ ন'টো বহুৱাই দিব নিজে চাই কিনে তো ইয়াতে আপোনালোকে তলত দেখিছে ইয়াতে দিছে প্লিজ প্ৰভাইড ফটো কপি অফ চেল্ফ এটা ষ্টেট আধাৰ কাৰ্ড এণ্ড ফ্ৰণ্ট পেজ অফ বেংক পাছবুক তো আপোনালোকে এই ফৰ্মকেইখন ফিল আপ কৰা হোৱাৰ পিছত আপোনালোকে ফটো এক কপি দিব লাগিব তাৰপিছত আপোনালোকে বেংকৰ বহীটো জেৰছ কৰি দিব লাগিব আৰু ইয়াতে আপোনালোকে দেখিছে আধাৰ কাৰ্ড মই কৈছোঁ আপোনালোকৰ আধাৰ কাৰ্ড থকাটো বাধ্যতামূলক তো আপোনালোকে আধাৰ কাৰ্ডখনো ইয়াতে গাঁঠি দিব লাগিব তো আপোনালোকৰ চাৰিওখন ফৰ্মৰ লগত এনেকৈ এইখিনি ডকুমেণ্টছ আপোনালোকক গাঁঠি দিব দিয়াৰ পিছত আপোনালোকে এগ্ৰিকালচাৰ অফিচ বা আপোনালোকৰ গাঁও পঞ্চায়তত গৈ এই ফৰ্মখন আপোনালোকে যোগান দিব জমা দিব পাৰিব বা আপোনালোকৰ যদি চহৰ অঞ্চলৰ হয় তেতিয়াহ'লে মিউনিচিপালিটি অফিচত গৈ আপোনালোকে জমা দিব পাৰিব আৰু এই ফৰ্মখন আপোনালোকে মোৰ ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত পাই যাব আৰু যদি মোৰ ডেছক্ৰিপশ্যনৰ পৰা ল'ব নোৱাৰে তেতিয়াহ'লে আপোনালোকে গাঁও পঞ্চায়তৰ পৰা বা এগ্ৰিকালচাৰ অফিচৰ পৰা এই ফৰ্মখন আনি আপোনালোকে সোনকালে জমা দিয়ক ত' এনেকৈ আপোনালোকে জমা দিয়াৰ পিছত আপোনাৰ একাউণ্টত টকা সোমোৱাই যাব ত' ভিডিঅ'টো এইখিনি আছিল যদি ভিডিঅ'টো ভাল লাগিল আপোনালোকে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো পাৰিলে বেছিকৈ শ্বেয়াৰ কৰি দিব সকলো বন্ধু বান্ধৱীসকললৈ ত' শ্বেয়াৰ কৰি দিলে হয়তো সকলোৱে হয়তো অসুবিধা হ'ব সকলৰ কাৰণে ত' ভিডিঅ'টো এইখিনিয়ে আছিল যদি ভিডিঅ'টো ভাল লাগিল লাইক কৰক শ্বেয়াৰ কৰক